হেল্ল' এভৰিৱান সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আজি বহুত গৰম পৰিছে ৰ'দ দিছে তামাম গতিকে ভাবিলোঁ আম পান নাখাওঁ ঘৰতে আম আছে আম পাৰি ল'লোঁ আৰু ধুনীয়াকৈ এনেদৰে আম পাৰি মেলি ধুই পখালি এয়া চকল চকল কৰি ল'লোঁ আৰু মিক্সি জাৰত ভৰাই দিলোঁ পদিনা আছে ঘৰতে পদিনাও ভৰাই দিলোঁ আৰু ইয়াত ক'লা নিমখ অলপ দি দিলোঁ লগতে চেনি দি দিলোঁ এতিয়া মিক্সি জাৰত ভৰাই ধুনীয়াকৈ জাৰটো মিক্স মিক্স কৰি দিলোঁ আৰু এতিয়া মোৰ আম পান্না ৰেডি হৈ গ'ল এতিয়া খাই লওঁ দেই মই আৰু এইখিনি খাই এতিয়া ধুনীয়াকৈ আম অলপ সৰহকৈ পাৰি ল'লোঁ আমখিনি দেখিছেনে কিমান ডাঙৰ ডাঙৰ হৈছে কিন্তু এইখিনি পকালৈ থৈ লাভ নাই গতিকে গোটেইখিনি আচাৰ কৰি পেলাওঁ বুলি ভাবিলোঁ কাৰণ বহুত পোক ওলায় আমখিনি পকালে আমখিনি তামাম পোক ওলায় এতিয়াই চাবচোন বহুত পোক ওলাইছে আৰু সেইকাৰণে এতিয়াই পাৰি গোটেই বছৰটোৰ কাৰণে আচাৰ অলপ থৈ ল'ব পাৰিলে ভাল হ'ব আৰু আমৰ আচাৰ খাই আপোনালোকে ভাল পায়নে আমি কিন্তু বহুত ভাল পাওঁ দেখিছেনে কিমান পোকোলাইছে আমখিনি সেইকাৰণে এতিয়াই গোটেইখিনি পাৰি পেলালোঁ আৰু এনেদৰে আমৰ বাকলিয়ে ছাকলিয়ে চকল চকল কৰি এক গামলা হ'ল এইখিনি নিমখ অলপ ঢালি ঢাকন এখন মাৰি থৈ দিম এদিনমানৰ কাৰণে গপাই আৰু এইখিনি হোৱাৰ পাছত এতিয়া ৰাতি সাঁজলৈ আহিলোঁ আৰু কণবিলাহী দেখিছেনে ঘৰতে ঠিকছে লাগি আছিলে গোটেইখিনি ছিঙি আনিলোঁ কচু আনিলোঁ লগতে গোটেইখিনি ধুনীয়াকৈ এনেকৈ কৰি কচু পিটিকা বনাওঁ বুলি ভাবিলোঁ আৰু আদা ৰচুন জলকীয়া যিমান যি পাৰোঁ চব মিক্স কৰি ল'লোঁ আৰু এতিয়া নিমখ অলপ দি দিলোঁ এইফালে দি দিলোঁ মিঠাতেল এতিয়া ধুনীয়াকৈ এটা টোপোলা বনালোঁ আৰু এইটো কেৰাহীত পানী অলপ দি ষ্টেণ্ডডাল দি দিলোঁ তাৰ ওপৰত এতিয়া মোৰ টোপোলাটো উঠাই দিম এতিয়া টোপোলাটো দি দিলোঁ আৰু টোপোলাটো দি ঢাকনখন লগাই দিম ধুনীয়াকৈ আৰু এইখিনি ভাপতে সিজি থাকিবলৈ দিম আৰু মোৰ এই টোপোলাটো সিজি থাকে মানে ধুনীয়াকৈ মই এখন ভাজি বনাই লওঁ আৰু এয়া দেখিছেনে ঢেকীয়া ঢেকীয়া ঘৰৰ বুটলি আনিলোঁ আৰু এইখিনি ধুই পখালি ধুনীয়াকৈ এনেকৈ মিক্স কৰি কাটি ল'লোঁ আৰু তেল গৰম কৰি পিঁয়াজ দি দিলোঁ হালধি দি দিলোঁ এতিয়া মোৰ ঢেকীয়াখিনি দি দিলোঁ গোটেইখিনি ধুনীয়াকৈ ভাজি থাকিম এনেদৰে লৰাই লৰাই ভাজি থাকোঁ মানে মোৰ এইফালে পিটিকাখন আকৌ হৈয়ে গ'ল এতিয়া দেখিছেনে কেনেকুৱা ধুনীয়া গোন্ধ আহিছে দেখিলেই খাওঁ খাওঁ লগা এইখিনি ধুনীয়াকৈ এতিয়া মই মিক্স কৰি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি পিটিকি ল'লোঁ আৰু চাওকচোন মোৰ ৰাতিৰ সাঁজৰ থালিখন ৰেডি হৈ গ'ল আজি এনেদৰেই খালোঁ আৰু সকলোকে শুভ সন্ধিয়া পাই